সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট ইয়াৰ গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী মৎস্য জেহাদক লৈ সৃষ্টি হোৱা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ পিছতে অৱশেষত ক্ষমা খুজিলে নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদক জহিৰুল ইছলামে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ স্বয়মভূ সম্পাদক জহিৰুলৰ আৰক্ষীয়ে আটক কৰাৰ পিছতে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা খোজাৰ লগতে পুনৰ সদায় উজনিলৈ মাছ পঠিওৱাৰ প্ৰতিশ্ৰুতি দিলে জহিৰুলে ঢিনকাণ্ডৰ পিছতে উজনিলৈ মাছৰ ৰপ্তানি বন্ধ কৰাৰ ফটোৱা জাৰি কৰিছিল নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদকে ইয়াৰ পিছতে জাঙুৰ খাই উঠিছিল বীৰ লাচিত সেনা উজনিলৈ নগাঁৱৰ মাছৰ ৰপ্তানি সম্পূৰ্ণৰূপে বন্ধৰ দাবী জনাইছিল লাচিত সেনাই মঙলবাৰৰ উজনিলৈ মাছৰ গাড়ী যোৱাত বাধা দিছিল লাচিত সেনাই জহিদুল ইছলামক উজনিবাসীৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাই নগাঁৱৰ একাংশ মাছ বেপাৰীৰ বিৰুদ্ধে অভিযানত নামিছিল বীৰ লাচিত সেনা নগাঁৱৰ বৰবজাৰস্থিত মাছৰ কাটালৈ নগাঁৱৰ জুৰিয়া মৈৰাবাৰীকে ধৰি কিছুমান ঠাইৰ পৰা যি মাছ অনা হয় সেই মাছ উভতাই পঠাইছিল বীৰ লাচিত সেনাৰ একাংশ সদস্যই ঘটনাৰ পিছতে বিতুপন শইকীয়া আৰু দৰ্পন বিষয়ববীয়াক আটক কৰিছিল নগাঁও তাৰিখে ৰাতিপুৱা মোক দুজন সাংবাদিকে ফোন কৰিছে যে তোমালোকে এৰাবাৰী বজাৰ এজনৰ নাম হৈছে ৰাৱ্বানী আৰু এজনৰ নামটো কিন্তু মই নাজানো বজাৰত কিয় তেতিয়া মোক কলে যে আপোনালোকে মাছটোত বিক্ৰী ডিব্ৰুগড় বিক্ৰী কৰো ডিব্ৰুগড় ডিব্ৰুগড় বিক্ৰী কৰো তেতিয়া আমি মাছ নামনিত গুৱাহাটী বিক্ৰী কৰিম ডিহু বিক্ৰী কৰিম লংকা বহুত ধেৰ বজাৰ আছে এইটো নাই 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 ওচৰটো তেনেকুৱা নহয় মানে মোক সুধিছিলে যে এনেকুৱা যে গণ্ডগোল চলি আছে তোমালোকে মাছ ক'ত বিক্ৰী কৰিবা তেতিয়া মই কৈছো অ বেলেগ বজাৰ আছে বেলেগৰ বজাৰত লৈ থাকিম যেতিয়া তাত শান্তি হব কালিৰ পৰা মাছ পঠাম নাই মই যেতিয়া মাছ লৈ গৈছিলো নাই নাই মই মোৰ কোনো ৰাজনীতি কানেকচন নাই মই এনে ফিচাৰী কৰো কোনটো মোৰ মোৰ ব্যক্তিগত মোৰ মাছ যে মই এইটো মোৰ মাছ মই আৰু সিফালে মাছ নফটক এইটো মই কোৱা নাই মই তেনেকুৱা বাস্য মোৰ মুখৰ পৰা ওলোৱা নাই মই তেনেকুৱা বাস্য দিয়া নাই মই বাস্য দিয়া নাই মানে এজনৰ নাম ৰাম্বানিয়া আৰু এজনক মই নাম নাজানো ইফালে শিৱসাগৰত আছে পৰ্যাপ্ত পৰিমাণৰ থলুৱা মাছ নগাঁৱৰ মাছ নানিলেও শিৱসাগৰত থলুৱা মাছেই পূৰণ কৰিব পাৰিব চাহিদা নগাঁৱৰ মাছক লৈ বিতৰ্ক চলি থকাৰ সময়তেই এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াই লগতে শিৱসাগৰ মৎস্য পালনৰ বাবে যথেষ্ট সুবিধাজনক আৰু শিৱসাগৰবাসীক মৎস্য পালনত গুৰুত্ব দিবলৈও আহান মীন উন্নয়ন বিষয়াৰ এই ক্ষেত্ৰত জিলা মীন বিভাগে সহায় সহযোগিতা আগবঢ়াব বুলিও আশ্বাস প্ৰদান কৰিছে মীন বিষয়াগৰাকীয়ে ইফালে আজি শিৱসাগৰলৈ বন্ধ আছে নগাঁৱৰ মাছৰ আমদানি তিনিগৰাকীকৈ সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত নগাঁৱৰ পৰা আমাৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰা কলিয়াবোৰৰ পৰা দিৱাকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ লগতে শিৱসাগৰৰ পৰা আমাৰ সৈতে আছে প্ৰদীপ গগৈ নিলোৎপল প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ উজনি অসমবাসীৰ বিৰুদ্ধে মৎস্য জাহাজ ঘোষণা কৰি অৱশেষত শীৰনত কৰিবলৈ বাধ্য হ'ল নগাঁও মীন পালক সন্থা নিশ্চয় জয়ন্ত যি বুধবাৰে নিশা মীন পালন সন্থাৰ সভাপতি বুলি নিজকে পৰিচয় দিয়া জহিৰল ইছলাম যিগৰাকীক আৰক্ষীয়ে আটক কৰিছিলে আৰক্ষীয়ে আটক কৰাৰ পিছতে আৰু সমগ্ৰ যি ৰাজ্যতে জহিৰুলৰ যি মন্তব্যৰ বিৰুদ্ধে যি সকলো গৰজি উঠিছে তাৰ পিছতে জহিৰুলে নেগুৰ পেলালে তেওঁ অৱশেষত সাংবাদিকলৈ দুখ থাকিলে তেওঁ ক'লে যে সাংবাদিকে মাতি মাতি নিয়াৰ বাবেহে তেওঁ তালৈ গৈছিলে তেওঁ যি মাছ উজনি নপঠাওঁ বুলি কৈছিলে কিন্তু আমি যদি জয়ন্ত আমি চাওঁ জহৰিলৰ যিসমূহ মন্তব্য আছে সেইসমূহ আমি ৰিকেপ কৰি চালে আমি দেখিম পুনৰ আমি পুনৰ চালে আমি দেখিম যে জেহৰিলে কৈছিল যে যদিহে আমাৰ সংখ্যালঘু মুছলমানক অত্যাচাৰ কৰে শিৱসাগৰত তেনেহ'লে আমি মাছ পেলাই দিম মাছ ইয়াত গেলাই দিম কিন্তু আমি মাছ নপঠিয়াওঁ কিন্তু বৰ্তমান জহিলে কৈছে ৰাৱ্বাণী নামৰ আৰু তেওঁৰ লগত অহা এজন সাংবাদিকহে তেওঁক এই বিষয়ে ক'বলৈ কৈছিলে আৰু তেওঁ আনকি এনেকুৱা কথাও কৈছে যে তেওঁ কৈছে যে তেওঁ কোনো মীন পালন সন্থাৰে তেওঁ কোনো ধৰণৰ সভাপতি সম্পাদক কোনো নহয় বা তেওঁৰ মীন পালন সন্থাৰ সৈতে জড়িত নাই তেওঁ এগৰাকী সাধাৰণ মীন পালক তেওঁ নিজৰ ফিচাৰী আছে তেওঁৰ ফিচাৰী মাছ পঠিওৱাৰ কথা কৈছিলে অৰ্থাৎ বৰ্তমান যি ৰাজ্যত দেখিবলৈ পোৱা গৈছে যে এনেধৰণৰ সুৰ সলাইছে নীলোৎপল সুৰ সলাইছে আপুনি কৈছে নেগুৰ পেলাবলৈ বাধ্য হৈছে নীলোৎপল আজি উজনিলৈ মাছ প্ৰেৰণ কৰা হৈছে নে নাই নিশ্চয় নিশ্চয় জয়ন্ত আজিয়ে নহয় যোৱা আজি যোৱা যি বুধবাৰে নিশা মঙ্গলবাৰে নিশা আৰু সোমবাৰে নিশাও মাছ পঠিয়াইছে উজনিলৈ আমাৰ হাতত সম্পূৰ্ণ খবৰ আছে তেওঁলোকে যদি মাছ উজনিলৈ বিক্ৰী নকৰে তেতিয়াহ'লে তেওঁলোকৰ তেওঁলোকে কিন্তু তেওঁলোকৰ চলা মুস্কিল হৈ যাব তেওঁলোকে কিন্তু পেট প্ৰবৰ্তা টান হৈ যাব আৰু তেওঁলোকে যি হুংকাৰ দিয়ে টিভিৰ আগত সেয়া হুংকাৰ কেৱল টিভিৰ আগতহে টেলিভিশ্যনৰ আগতহে বা সংবাদ মাধ্যমৰ আগতহে তেওঁলোকে কিন্তু মাছ নিশাও ডিব্ৰুগড়লৈ পঠিয়াইছে শিৱসাগৰলৈ পঠিয়াইছে আৰু এতিয়া ডিব্ৰুগড় শিৱসাগৰৰ ৰাইজে সেয়া মাছ শিৱসাগৰৰ পৰা প্ৰদীপ আজি কি ধৰণৰ স্থিতি গ্ৰহণ কৰিছে দল সংগঠনসমূহে অৱশেষত শিৰণত কৰি বাধ্য হৈছে যে উজনিলৈ সদায় মাছ ৰপ্তানি কৰিব নগাঁও মীন পালন সন্থাই গতিকে এই মুহূৰ্তত কি স্থিতি অৱলম্বন কৰিছে দল সংগঠনসমূহে মাছ বজাৰত নামিবলৈ দিয়া হবনে নহয় নগাঁৱৰ পৰা প্ৰেৰণ কৰা সেই মাছ হয় জয়ন্ত এই মাছ বিতৰ্ক আচলতে চৰ্চা এই বিষয়ে অব্যাহত আছে যিহেতু যোৱা কালি এই খবৰটো কালি সন্ধিয়াৰ পৰাহে লাভ কৰিছে শিৱসাগৰৰ দল সংগঠন বা মৎস্য ব্যৱসায়ীসকলে যে সেই যিকেইজনে আজি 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 এই মুহূৰ্তলৈকে শিৱসাগৰলৈ কিন্তু শিৱসাগৰ যিখন মূল কেন্দ্ৰীয় বজাৰ এই কেন্দ্ৰীয় বজাৰলৈ ইয়াত নগাঁৱৰ পৰা কোনো ধৰণৰ আজি মাছৰ গাড়ী অহা নাই সেয়া আমি নিশ্চিত হৈছোঁ আৰু ইয়াৰ মই দেখুৱাইছোঁ বজাৰত ইয়াত যিবিলাক মাছ আছে সেইবিলাকো নগাঁৱৰ পৰা অহা নহয় ইয়াৰ থলুৱা যি বৰালি হওক মিৰিকা হওক বা পাভ থলুৱা মাছেই বৰ্তমান আছে ইয়াৰ বজাৰত কি ক'লি অহা নগাঁৱৰ যি মাছ বসায় নগাঁৱৰ সেই মাছবিলাক ইয়াত বৰ্তমানে বজাৰত উপলব্ধ নহয় আৰু মোৰ কাষত বৰ্তমান আছে অসমীয়া যুৱ মঞ্চৰ ৰিদ্বীপ ৰিদীপ আছে যি তেওঁলোকে এই বিষয়টোত বিগ বিগত কেইদিন ধৰি আচলতে তেওঁলোকে নিৰীক্ষণ কৰি আহিছে এতিয়া যিকেইজনে নিষিদ্ধ কৰিছিলে শিৱসাগৰ তথা উজনি অসমলৈ মাছ প্ৰেৰণ কৰা কৰিছিলে তেওঁলোকে এতিয়া ৰাজহুৱাভাৱে ক্ষমা খুজিছে আৰু তুলুঙা মন্তব্যৰ দায় হেৰিব বিচাৰিছে বিষয়টোৰ পৰা কি ক'ব নহয় চাওক ক'ত গ'ল তেওঁলোকৰ এতিয়া দম্ভ ক'ত গ'ল তেওঁলোকৰ অহংকাৰ দম্ভালি নাইকিয়া হৈ গ'ল আৰু এটা কথা চাওক এটা কথা নিশ্চিত যে অসমীয়া জাতি কেতিয়াও তলমূৰ কৰা নাই আৰু অনাদি অনন্ত কালৰ কাৰণে অসমীয়া জাতিয়ে কোনো কালে তলমূৰ নকৰে এই কথা স্পষ্ট হৈ গ'ল আৰু এটা কথা হওক আমি কেতিয়াও অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰা নাছিলোঁ আমাৰ যুঁজখন আছিলে খিলঞ্জীয়া আৰু অখিলঞ্জীয়াৰ মাজৰ যুঁজ গতিকে সেই অখিলঞ্জীয়াৰ পৰিচয় দি তেখেতলোকে আচলতে এই অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰিছিল যিটো আমাৰ শিৱসাগৰ দল সংগঠনৰ লগতে শিৱসাগৰ ৰাইজে প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছিল আৰু ইতিমধ্যে আপুনি দেখিছে শিৱসাগৰ বজাৰখনত উজনিৰ যি স্থানীয় মাছ লোকেল মাছে ভৰি পৰিছে গতিকে যোৱা দুটা দিনত কোনো ধৰণৰ অসুবিধা শিৱসাগৰত নাই হোৱা গতিকে নিশ্চিতভাৱে নগাঁৱৰ পৰা মাছ নপঠিয়ালেও কেতিয়াও অসুবিধা নহয় ইতিমধ্যে শিৱসাগৰৰ মেইন বিষয়ে এই কথা এই কথা অৱগত কৰিছে যে শিৱসাগৰত পৰ্যাপ্ত পৰিমাণৰ মাছ উৎপাদন হয় আৰু সেই থলুৱা মাছেৰে শিৱসাগৰৰ ৰাইজৰ চাহিদা পূৰণ কৰিব পাৰিব গতিকে এই ক্ষেত্ৰত আমাৰ কোনো অসুবিধা নাছিলে আৰু কেতিয়াও নহয় কিন্তু এই ক্ষেত্ৰত মই চৰকাৰলৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ ইতিমধ্যে প্ৰচাৰ মাধ্যমত বহুলভাৱে প্ৰচাৰ হৈছে যে নগাঁৱৰ যিসমূহ মাছ মাছসমূহ আচলতে সাংঘাতিক ধৰণেৰে ইউৰিয়া দি প্ৰস্তুত কৰা হয় তেনেক্ষেত্ৰত আচলতে মানুহক উজনিৰ নহয় উজনি নামনি সমগ্ৰ অসমৰ মানুহ বৰ বিষ খুৱাই আছে এই ক্ষেত্ৰত মৎস্য ব্যৱসায়ীসকলৰ ওপৰত এক বিহুত ব্যৱস্থা কৰিব লাগে তদন্ত কৰিব লাগে কিহৰ ভিত্তিত আচলতে মীন বিভাগৰ নীতি নিৰ্দেশনা জলাঞ্জলি দি তেওঁলোকে ইউৰিয়া খুৱাই মানুহক বিপদত পেলাই আছে নিলোত হয় মাছ অৰ্থাৎ বিষাক্ত মাছ বুলি ইতিমধ্যে বিভিন্নজনে কব বিচাৰিছে অবিজ্ঞানসন্মতভাৱে অস্বাস্থ্যকৰ মাছ উৎপাদন কৰা হয় নগাঁৱত আৰু সেই মাছেই উজনি বা নামনিলৈ প্ৰেৰণ কৰা হয় এতিয়া যি এই মৎস্য জেহাদ ঘোষণা কৰা হ'ল ক্ষমা খুজিলে ইয়াৰ পিছত সেই মাছ শিৱসাগৰবাসী ৰাইজে গ্ৰহণ কৰিব নে নাই বা শিৱসাগৰৰ বজাৰত উপলব্ধ হ'বনে নহয় কি স্থিতি গ্ৰহণ কৰিব তেওঁলোকে দল সংগঠনে হয় জয়ন্ত এই বিষয়ে মই পুনৰ কৈছোঁ তেওঁলোকে যে ক্ষমা খুজিলে সেই ক্ষমা খোজাৰ কথাটো কালি সন্ধিয়া আৰু সন্ধিয়াৰ পৰাহে গম পাইছে বা আজিৰ পুৱাৰ ভাগতহে গম পাইছে এই বিষয়ে দল সংগঠনসমূহে নিশ্চয় আলোচনা কৰিব আৰু এই বিষয়ে থলুৱা যিসকল মৎস্য ব্যৱসায়ী আছে তেওঁলোকেও আচলতে আলোচনা কৰিব আলোচনা মৰ্মে সিদ্ধান্ত ল'ব মই পুনৰ ৰি দিব চলি আহিছোঁ এতিয়া তেওঁলোকে যিহেতু ক্ষমা খুজিছে ইয়ালৈ পুনৰ মাছ নগাঁৱৰ মাছ পঠোৱাৰ কথা কৈছে নহয় চাওক মাছ কোনোবাই আমি কোনো ধৰণৰ কথা কোৱা নাছিলোঁ আমি এতিয়াও কোৱা নাই যে অৰ্থনৈতিক অৱৰোধ আমি ঘোষণা কৰা নাই যদি মাছ তেওঁলোকে পঠিয়ায়ো এতিয়া শিৱসাগৰবাসীৰ লগতে উজনিবাসীয়ে এটা কথা কিন্তু সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে যে নগাঁৱৰ নগাঁৱৰ যি ইউৰিয়াযুক্ত মাছ সেই মাছ কেতিয়াও তেওঁলোকে গ্ৰহণ নকৰে কাৰণ তেওঁলোকে সেইবোৰ মাছ নহয় আচলতে শিৱসাগৰৰ লগতে উজনি অসমৰ মানুহ

অঁ নিশ্চয়কৈ জয়ন্ত মই এই মুহূৰ্তত উপস্থিত আছোঁ কলিয়াবৰ বৃহৎ পাইকাৰী মাছ বজাৰ চুলুঙত আৰু এই চুলুঙৰ চুলুঙৰ পৰা দৈনিক কিন্তু মাছ উজনিলৈ গৈ আছে উজনি বোকাঘাট হওক গোলাঘাট হওক বা ডিমাপুৰলৈ হৈ হওক ইয়ালৈ মাছ কিন্তু গৈ আছে নগাঁৱৰ দৰে কিন্তু ইয়াত মাছ মৎস অৱৰোধ কাৰ্যসূচী কিন্তু কলিয়াবৰ চুলুঙৰ পৰা হোৱা নাই আৰু মই এই মুহূৰ্তত পৰিৱেশ দেখুৱাম এয়া চুলুং মাছ বজাৰ যিহেতু ইয়াৰ পৰা বিভিন্ন ঠাইলৈ মাছ গৈ আছে যিহেতু এই মাছ বজাৰতে এই মাছ ব্যৱসায় সন্থাৰ সভাপতি আছে আমি তেওঁৰ পৰা কিছু মতামত ল'ম আৰু পোনে পোনে তেওঁ মতামত ল'ম যিহেতু দেখা গৈছে নগাঁৱৰ পৰা মাছ যোৱা নাই উজনিলৈ চুলুঙৰ পৰা গৈ আছে নগাঁও জিলাৰ অন্তৰ্গত কলিয়াবৰ মহকুমাৰ আন্দাৰত আমাৰ চোলুং চাৰিআলি মাছ ব্যৱসায় সন্থাৰ এখন সন্থা আছে সেই সন্থাৰ সভাপতি মই দি চালি কৈ আছোঁ আমাৰ বৰ্তমানে ইয়াত বহুদিনলৈকে মাছ ব্যৱসায় চলি আছে পাইকাৰী আৰু খুচুৰা দুইটাই বিক্ৰী হয় চব্জিও বিক্ৰী হয় ইয়াত উজনি অসমলৈ আমাৰ গোলাঘাট যোৰহাট বোকাঘাট এইখিনিলৈকেতো আমাৰ সদায় ডেইলি গৈ থাকে আৰু আমদানিত আমাৰ মানে নগাঁও জিলাৰ পৰা আহে তেজপুৰ আহে ৰাঙাপাৰা আহে শিলগুৰি আহে গুৱাহাটী আহে চব জেগাৰ পৰা মাছ মানে আমাৰ ইয়াত আমদানি হয় আৰু এই মাছবোৰ গোটেইখিনি আমাৰ বিভিন্ন জেগালৈকে মানে দৈনিক গৈ আছে ইয়াত আমাৰ ইয়াত কোনো অসুবিধা নাই বৰ্তমানে আমাৰ ইয়াত গৈ আছে শান্তিপ্ৰিয় হিচাপে আমাৰ ইয়াত সম্পূৰ্ণ চলি আছে নিশ্চয়কৈ জয়ন্ত নগাঁৱৰ দৰে এক বেলেগ পৰিৱেশ ইয়াত দেখা গৈছে চুলুঙৰ যি পাইকাৰী বজাৰ বৃহৎ পাইকাৰী বজাৰ ইয়াৰ পৰা কিন্তু মাছ উজনিলৈ গৈ আছে বোকাঘাট গোলাঘাট বা ডিমাপুৰ বিভিন্ন প্ৰান্তলৈ মাছৰ যোগান ধৰা হৈছে প্ৰদীপ মই পুনৰ সংযুক্ত হৈছো আপোনাৰ সৈতে গ্ৰাহক আছে আপোনাৰ সৈতে বজাৰত এই মুহূৰ্তত গ্ৰাহকে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব হয় মই গ্ৰাহকসকলৰ ভাষ্য ল'বলৈ যত্ন কৰিম এগৰাকী গ্ৰাহক আহিছে দেখিছোঁ নথ বজাৰলৈ দাদা আপোনাৰ ঘৰ ইয়াতে এটা কথা জানিব বিচাৰিছো আপোনালোকে কি মাছ বিচাৰে ইয়াৰ থলুৱা লোকেল মাছ নে নগাঁৱৰ পৰা অহা মাছ আমি থলুৱা মাছে বিচাৰোঁ থলুৱা মাছ এতিয়া নগাঁও মাছৰ গৈ বিতৰ্কতা হৈ আছে গম পাইছেই গম পাইছোঁ যে নগাঁও মাছটো অহা নাই আপোনালোকে কিবা অসুবিধা পাইছে নেকি বা অহাটো বিচাৰে নে নহাটো বিচাৰে মই থলুৱা মাছখিনি কিবা বিচাৰোঁ কাৰণ তেওঁলোকে ডেভেলপ হওক নগাঁও মাছতকৈ তেওঁলোকে দুটকা পইচা বেছিকৈ দি আমি বেয়া নাপাওঁ জয়ন্ত ইয়াই স্পষ্ট কৰিছে গ্ৰাহকসকলে স্পষ্ট কৰিছে যে নগাঁহ মাছতকৈ থলুৱা মাছেই বেছি তেওঁলোকক প্ৰয়োজন হয় বুলি পোনপটীয়াকৈ তেওঁলোকে কৈছে এই ক্ষেত্ৰত কিন্তু দেখা যায় বহু বজাৰত কেৱল মই এখনৰ কথা ক'ব নাই বহু বজাৰত কিন্তু লোকেল মাছ সাধাৰণতে গ্ৰাহকে লোকেল মাছেই বিচাৰে ইয়াৰ স্থানীয় যি উৎপাদিত দৰিকা দিখৈ দৰিকা দিচাং এইবোৰ মাছেই বিচাৰি আহে ইয়াৰ যি স্থানীয় বিল আছে জলাশয় আছে তাত উৎপাদিত হোৱা তাৰ তাৰ মাছেই বিচাৰে কিন্তু বহু কিন্তু ব্যৱসায়ীয়ে সেই লোকেল মাছ বুলি কৈ কিন্তু নগাঁৱৰ মাছকে দীৰ্ঘদিনে খুৱাই আছিলে তেনেধৰণৰ ঘটনা তেনেধৰণৰ স্বীকাৰ কৰিছে খুদ ব্যৱসায়ীসকলে এতিয়া দেখা গৈছে ইয়াত ইয়াত সাধাৰণতে এইখন বজাৰতো এনেকুৱা বহু ব্যৱসায়ী আছে যিসকলে স্থানীয় ইয়াৰ লোকেল কিনিবলৈ আহিলে ক্ৰয় কৰিবলৈ আহিলে লোকেল মাছ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লাগিলে দুটকা বেছি দি হলেও লোকেল মাছ খোৱাটোৱে তেওঁলোকে প্ৰাধান্য দিয়ে ধন্যবাদ জনাইছো প্ৰদীপ আৰু লগতে দিবাকৰ নীলোৎপল তিনিও গৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছো